নমস্কাৰ ফাইনালি অসম পুলিচৰ সাব ইন্সপেক্টৰ ইউবি আৰু সাব ইন্সপেক্টৰ এবিৰ যি এডমিট কাৰ্ড ৰিটেন টেষ্টৰ সেই এডমিট কাৰ্ড ডাউনলোড হৈ আছে আৰু ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব আৰু ইতিমধ্যে লিংক এক্টিভেট কৰি দিয়া হৈছে ভিডিওটো মাত্ৰ আপোনালোকে শেষলৈকে চাব মই গোটেইখিনি প্ৰসেছ এই ভিডিওটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকে আমাৰ ভিডিও প্ৰথমবাৰলৈ চাই আছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু এইটো হৈছে অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অফিচিয়েল ৱেবছাইট যেতিয়া আপোনালোকে এই ৱেবছাইটটোত ভিজিট কৰিব এনেকুৱা এখন পেজ দেখিবলৈ পাব আৰু ইয়াৰে প্ৰথম যেটো অপচন দেখিছে আপোনালোকে কমন ৰিটেন এক্সাম পৰ্টেল ইয়াতে আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত নতুন এখন পেজ দেখিবলৈ পাব আপোনালোকে আৰু ইয়াতে ক্লিয়াৰলি মেনশন আছে গভৰ্নমেন্ট অফ আসাম বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম সেৱা যেহেতু এইবাৰ সেৱাই আপোনালোকৰ এক্সামটো কণ্ডাক্ট কৰিব আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে পোষ্টৰ নামটো দিয়া হৈছে সাব ইন্সপেক্টৰ ইউবি ইন আসাম পুলিচ এবি আৰু যেটো আপোনালোকৰ কমান্ডো এসআই এবিৰ পোষ্ট আছিল লগতে আপোনালোকৰ যি আপোনালোকৰ এসিস্টেন্ট ডেপুটি কন্ট্ৰোলাৰৰ যেটো জুনিয়ৰ এসিস্টেন্টৰ যি 10টা পোষ্ট আছিল ইয়াৰ এডমিট কাৰ্ডৰ কাৰণে আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব আৰু ইয়াৰ কাৰণে ইয়াতে আপোনালোকে দেখিছে লগইন ফৰ কেণ্ডিডেট আপোনালোকৰ যেটো এপ্লিকেশন নাম্বাৰ ইয়াতে বহাব নেক্সট আপোনালোকৰ নামটো বহাই দিব তাৰ পিছত ডেট অফ বাৰ্থটো সিলেক্ট কৰিব আৰু নেক্সট যেটো আপোনালোকে কেপচা দেখিছে এইটো ইয়াতে বহাই ৰেজিষ্টাৰ অপচনত আপোনালোকে ক্লিক কৰিব মই আপোনালোকক দেখুৱাই দিছো আৰু ৰেজিষ্টাৰ অপচনত ক্লিক কৰাৰ পিছত এই পেজখন আপোনালোকে দেখিবলৈ পাব আৰু প্ৰথমতে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিবৰ কাৰণে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ইয়াৰ কাৰণে আপোনালোকে ইয়াতে যেটো অপচন দেখিছে এপ্লিকেশন ফৰ্ম ইয়াতে আপোনালোকে ক্লিক কৰি দিব আৰু মোৰ এপ্লিকেশন ফৰ্মখন আহি গৈছে ইয়াতে আপোনালোকৰ মাদাৰ্স নেমটো বহাই দিব তাৰ পিছত আপোনালোকৰ ইয়াতে যেটো দেখিছে ডিস্ট্ৰিক্ট এণ্ড সেন্টাৰ এক্সামিনেশ্যন এইটো আপোনালোকে সিলেক্ট কৰিব লাগিব যেহেতু মোৰ বাক্সা ডিস্ট্ৰিক্ট ইয়াতে বাক্সা ডিস্ট্ৰিক্টটো নাই ইয়াৰ ফলত মই নলবাৰী ডিস্ট্ৰিক্টটো দিছো আপোনালোকৰ ওচৰত যি ডিস্ট্ৰিক্ট হয় এইটোৱে দিব প্ৰিফাৰেন্সটো আহি গৈছে এবি ইউবি মানে এটা হৈছে আপোনালোকৰ কমান্ডো এসআইৰ এবি আৰু এটা হৈছে আপোনালোকৰ সাব ইন্সপেক্টৰ ইউবি এটা মেইন আহি গল আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ যেটো ষ্ট্ৰীম হয় এইচএসএলসি এইটো সিলেক্ট কৰিব এইচএসএলসি হয় নেক্সট আপোনালোকৰ যেটো এইচএসএলসি ৰোল নাম্বাৰ হয় হেতু বহাব তাৰ পিছত আপোনালোকৰ মাৰ্কটো বহাব কিমান পাইছে এটো বহাব পাৰ্চেন্টেজটো বহাব তাৰ পিছত কিমান চনত আপোনালোকে পাস কৰিছে এইচএসএলসি এইটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব নেক্সট আহি গল আপোনালোকৰ 12 পাছটো আপোনালোকে কিহৰ পৰা কৰিছে মই আৰ্টছৰ পৰা কৰিছো আৰ্টছ সিলেক্ট কৰিছো নেক্সট আপোনালোকৰ ইনষ্টিটিউট সিলেক্ট কৰিব এটো আসাম হায়াৰ সেকেন্ডাৰী তাৰ পিছত আপোনালোকৰ ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো বহাব মাৰ্কটো কিমান পাইছে কিমান নম্বৰৰ ভিতৰত পাইছে এটো বহাই দিব টোটাল মাৰ্কটো বহাব পাৰ্চেন্টেজটো বহাব তাৰ পিছত কিমান চনত পাস কৰিছে এটো বহাই দিব নেক্সট আহি গল আপোনালোকৰ গ্ৰেজুৱেট আপোনালোকে কি ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেট কৰিছে এটো আপোনালোকে সিলেক্ট কৰিব আৰ্টছ নেক্সট আপোনালোকৰ ইনষ্টিটিউট গুৱাহাটী ইউনিভাৰ্সিটি হয় যি হয় আপোনালোকে ইয়াতে বহাই দিব ৰোল নাম্বাৰটো বহাব মাৰ্কটো বহাব পাৰ্চেন্টেজ বহাব কিমান চনত পাস কৰিছে এটো বহাই দিব বহাই দিয়াৰ পিছত আপোনালোকে এটা লগইন ডিটেইলছ মানে এটা পাসপোৰ্ট আপোনালোকে বনাব লাগিব যিকোনো দিব পাৰে আপোনালোকে থৰ ৰমেন 1234 @ এনেকৈ আপোনালোকে পাসপোৰ্টটো বনাই ল'ব তাৰ পিছত এবাৰ ভালধৰণে এইখিনি চাই কিনে এটো টিক মাৰ্ক লগাই দিব ইয়াতে এটো লগাই আপোনালোকে এবাৰ আকৌ এপ্লিকেশন ফৰ্মখন চাব চাই যদি আপোনালোকৰ ভুল হোৱা নাই তেতিয়াহলে আপোনালোকে ইয়াতে প্লিজ ৰিচেক দেখিছে ইয়াতে আপোনালোকে টিক মাৰ্ক লগাই দিব লগাই দিয়াতে যেটো আপোনালোকে অপচন দেখিবলৈ পাইছে ফাইনেল সাবমিট কৰি দিব আৰু এপ্লিকেশন ফৰ্মখন আপোনালোকৰ সাবমিট হোৱাৰ পিছতে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব যেহেতু আপোনালোকৰ এক্সাম 24 এপ্ৰিলত অনুষ্ঠিত হ'ব সাব ইন্সপেক্টৰ ইউবি আৰু সাব ইন্সপেক্টৰ এবি যেটো আপোনালোকৰ কমান্ডো এসআই আৰু আমাৰ যেটো নৰমেল এসআই হয় তাৰ লগতে আপোনালোকৰ যেটো জুনিয়ৰ এসিস্টেন্ট কন্ট্ৰোলাৰৰ যেটো 10টা পোষ্ট আছিল তাৰ এক্সামটো 24 এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰক সাবমিট কৰক তাৰ পিছত আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু ভিডিওটোত ইমানখিনি আছিল আৰু যিখিনি মই ইনফৰমেশন আপোনালোকক এই ভিডিওটোত জনাইছো যদি মোৰ কিবা ভুল হৈছে তেতিয়াহলে আপোনালোকে কমেন্টত জনাই দিব লগতে এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওৰ আপডেট পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেলখনিটো প্ৰেছ কৰি থবলৈ নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাতে জয় আই অসম